14 ফেব্রুয়ারিত ভ্যালেন্টাইন ডের নিশা কি ঘটিছিল গুয়াহাটির জিএস রোডত? নিশা রেস্তোরাঁর যুবতীলৈ কিয় চকু পড়ছিল বগা আইডেন বাহনৰ? রহস্যর মাজত সুমাইছে ভঙাগড় কাণ্ড। অপহরণ আর হিট এন্ড রানর অভিযুক্তর বিস্ফোরক স্বীকারোক্তি। এই ইনসিডেন্টত কিবা এটা মানে মানুহ এটা খুন্দি আইছে, কিবা কিডনেপিং কেস পড়ছে, তো মূল নামটো বা মই মানটো লৈ কিনে হাইলাইট হৈছে বস্তুটো, আর যেহেতুকে মূল তাতে কোনো একো ইনভলভমেন্টে নাই। সোশ্যাল মিডিয়া যোগে নিজকে ধরা দিয়া এই গৰাকী হিরকজ্যোতি পাঠকর বিরুদ্ধে ভয়ানক অভিযোগ তুলি ক্যামেরার আগত মুখ খুলিছিল অভিযোগকারী বিষ্ণু ছেত্রীয়ে। মই গৈ থাকাতে যুবতীক অলপ জোকাই আছিল, কিবা কিবি কৈ আছিল, বেয়াকে কৈছিল। এহেতে কিহৰ কাৰণত অপহৰণ কৰিব বিচাৰিছে এইটো মই ইমান ভালকৈ গম নাপাও। তেওঁলোকে মোক থ'বলৈ আহোঁতে তেওঁলোকে তেওঁক পিছা কৰিছে, পিছা কৰি মেলি মোক স্পীডত থৈ মেলি মোৰ ৰুমত মই যেতিয়ালৈকে সোমোৱা নাই তেতিয়ালৈকে ৰখি আছিলে। ভেলেণ্টাইন ডেৰ নিশা যুৱতীক অপহৰণৰ চেষ্টা চলাইছিল হিৰক এণ্ড গেঙে। হিৰকজ্যোতি পাঠকেই চলাইছিল AS01FK4199 নম্বৰৰ আইটেন বাহনখন। পিছে এই ভয়ংকৰ অভিযোগ অস্বীকাৰ কৰি হিৰকৰ মন্তব্য, বৃন্দাবন ট্ৰেভেলছৰ অধীনত চলি আছিল বগা আইটেন বাহনখন। গাড়ীখন অলমষ্ট ডেৰ মাহমান হ'ল মোৰ লগত নাই। গাড়ীখন দিয়া হৈছিলে ট্ৰেভেল এজেঞ্চি এটাত, আৰু গাড়ীখনৰ অনাৰ মোৰ দেউতা হয়, হা, সৰ্বানন্দ পাঠক। আৰু তেওঁ মানে ডেৰ মাহৰ পৰা গাড়ীখন ভাড়াত দিছিলে বৃন্দাবন ট্ৰেভেলছ বুলি ট্ৰেভেল এজেঞ্চি এটাত। বৃন্দাবন ট্ৰেভেলছে থাৰ্ড পাৰ্টিক চলাবলৈ দিছিল বাহনখন, আৰু যিহেতুকে মোৰ তাতে কোনো একো ইনভলভমেণ্টে নাই। অলমষ্ট ডেৰ মাহ মানে হ'ল নেকি, একমাহ বেছি হ'ল মোৰ লগত গাড়ী নাই, আৰু সেইটো মোৰ লগত প্ৰুফ আছে। যোনটো ট্ৰেভেল এজেঞ্চিত মোৰ দেউতাই মানে গাড়ীখন দিছে সেইটো হয় বৃন্দাবন ট্ৰেভেলছ, আৰু 14-18 কোনোবা এজন মানুহে গাড়ীখন সেয়া লৈছিলে, কি কয়, ৰেণ্টত লৈছিলে। এই ৰহস্যময় খেলি মেলি ঘটনাৰ তদন্ত চলাইছে এতিয়া পল্টন বজাৰ আৰক্ষীয়ে। বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত গা লৰা আৰক্ষীয়ে জব্দ কৰিছে এইখন ভয়ংকৰ কাণ্ডত ব্যৱহৃত আইটেন বাহন। 55/24 নম্বৰৰ গোচৰত সন্নিৱিষ্ট হৈছে 34-294-337-428-527-506 IPC। পিছে এতিয়াও সন্ধান নাই আইটেন বাহনত থকা চাৰি অভিযুক্তৰ। ইফালে তদন্তৰ ক্ষেত্ৰত আৰক্ষীয়ে ৰাজহুৱা নকৰে অভিযুক্ত যুৱকৰ নাম। নিশা বিপদত পৰা বুলি সতীৰ্থ যুৱতীক সহায় কৰিবলৈ যোৱা বিষ্ণু ছেত্ৰীক আক্ৰমণ কৰা অভিযুক্ত এতিয়া ক'ত লুকাইছে? ৰহস্যৰ গোন্ধ ওলোৱা নিশাৰ গুৱাহাটীৰ এই ঘটনাৰ আঁৰত প্ৰকৃত সত্য উদঘাটন কৰিব পাৰিবনে আৰক্ষীয়ে? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।